চুলিটো একদম মিঠাতেল ঘূৰি পেলাই একদম পুৰা পিঠা কৰি লৈছোঁ, পিঠা কৰি লৈ উঠি পেলাই টুপিটো পিন্ধি দিছোঁ, পিঠা হৈ থাকক কালিত লাগি। তাত তাৰমানে অফিচিয়েল ছং আছে, গতিকে অফিচিয়েল ছংটোত মানে আকৌ হেয়াৰ ড্ৰেছাৰ মাৰি দিম, ধুই পেলাই তেতিয়া বস্তু চুলিটো ভাল দেখা হৈ থাকিব। আৰু এতিয়া আমাৰ নিজৰ ঘৰত আছোঁ আৰু আমাৰ খুৰাৰ ঘৰ এখন আছে, মানে খুন্দেনী চাওঁ, এইকেইটা খুন্দেনী বুলি কয় নেকি? ইয়ে কি খুন্দি আহিলি পিছে? আমাৰ তাৰমানে খুৰাৰ ঘৰত তাতে এটা খানা চলি আছে, খানাত লাগি যাই আছে, খানাত কি হৈ আছে দেখাছে, তই যাবি নে মোৰ লগত? জলদি আহে ভাই, ৰখি আছো, ওচৰত আহি কওঁ কি হৈছে। ত্ৰিপাল নিবা আহিছা? ল ত্ৰিপাল, জলদি কৰ, ইমান পৰ্যায়ত চিয়াটো ফালটো কৰি থাকে, কি হৈছে? বৰ কি ঘুইছো, হে তই মোক কিয় লাজ দিছা? ফাউণ্ডেশ্যন ঘুইছো বোলা মই, কিবা ফাউণ্ডেশ্যন, কিবা ফাউণ্ডেশ্যন ঘুইছো আ, এনেকুৱা পাইছি তাই। তই কি ঘঁহা, তই ফাউণ্ডেশ্যন ঘঁহা নেকি? বেবী ক্ৰীম চাওৱাই, এই চাওৱাই চাওৱাই এই বেবী হৈ আছে, ইটাও ধমধম কৰে, মস্ত বুঢ়া জীয়া হ'লে আহি পেলাই কি তাই বেবী হ'ব আহিছি। ফালে আমাৰ ঘাই ঘৰ আৰু এয়া খুৰাৰ ঘৰ, খুৰাৰ ঘৰত আহিছোঁ, তাতে আকৌ ভাত চাত কিবা কিবি বনাই আছে, খানা কোন কোন আছে আপোনালোকক দেখাই আছোঁ, আৰু মই পূৰা মানে এটা কামত ব্যস্ত হৈ আছোঁ, একদম নতুন নতুন বছৰত তাৰমানে নতুন কিবা এটা আহি আছে, মানে আপোনালোকে অপেক্ষা কৰক। খানা হৈ আছে, কোনে এইকেইটা, কোনে এইটো, কোনে এইটো, নামটো কৈ নাপাইছিয়া? অঁ এই মধুস্মিতা বুলি কওঁতে আকৌ এইফালে হেৰি চেৰি দৈ যাব চাবি, পাপত দৈ যাব। অ' মোক তাৰমানে পাপৰ খাব লাগিহে মাতছা, আৰু কি মন কিয় মাৰি আছা? কঁকালৰ বিষ উঠছে, খানা তাকে বোলে, খানাত অলপ কষ্ট কৰিবই লাগিব। ক'ত ফিটে দৌৰা দেখা পালি, মই এনেকৈয়ে থাকোঁ, মই এনেই চালিয়াই ন চালিয়াই ন। আৰু আমি মেক্সিমাম এইবিলাক ভিডিঅ' চিডিঅ' কিছুমান এতে উঠি লৈ পেলাই কৰি থাকোঁ। এফালে সুন্দৰ মন্দিৰ এটা আছে, কি কি হৈছে, কি হৈছে, পেলাই মাৰিছে, ক মৰাই নাই দেখো তই, এতিয়া কি বুলি কৈছিলি, পেলাইছে মাকক মহাই, কি বুলি কৈছিলি, পেলাইছে মাৰে মহাই, ফটো আমি নকৰিবি দেই চলি, হে পেলাই যা, মাৰ খাবিনে, মাৰ খাবিনে তই, তাক কাণ মোচৰ দিম ঐ, বেছি মৰম কৰোঁতে কৰোঁতে বেছি উৎপাত হৈ গৈছে তোৰ, অলপ পিত্তন খে মোৰ বিতয়, পিত্তন খে মোৰ বিতয়, কিয় হবা দিছা, এই কাণ মোচা নে তোৰ লিপষ্টিক দিয়া হ'ল তোৰ, এইয়া এইয়া এইকেইটা ক'ত লাগছে, কি হৈছে, এই মই দিয়া চলা বোলে প্ৰশংসা কৰছি বুলি, আজি মোক প্ৰশংসা কৰছি মই বোলে দিয়া চলা, পোৱালি আছিলি 2016 আৰু এটা আহিছে খাৱৰীয়া, এইটো এটা খাৱৰীয়া খাৱৰীয়া, আমি খালো ভাত, এইকেইটা কি খাব নাপাওঁ নেকি, এইকেইটা কি খাব নাপাওঁ, পিলিটা টেনচন, গানটোত নলোৱা বুলি ফেলে কি, এইয়া পিলি আকৌ মলা গিফ্ট পাই গেল, অহাকালি মানে শ্বুটিং আছে, শ্বুটিঙৰ কাৰণে ৰুটি চুটি লৈ ল'লোঁ, আমাৰ পাৰ্টি চাৰ্টি কৰিব লাগিব না, তাতে খানা চানা খাব লাগিব, ভোক লাগিব, ভোকা লগ নে নকত আৰু শ্বুটিং কৰি থাকিম। আৰু সেই ইয়াৰ ৰঞ্জিতা কাপোৰ দোকানক লাগি আহিলোঁ, মানে মই মেক্সিমাম কাপোৰ এই দাদা দুটাৰ পৰাই লৈ থাকোঁ, আৰু এইটো জেকেট মই ল'ম বুলি ভাবিছোঁ, কেনেকুৱা লাগছে আপোনালোকে জনাবচোন, নতুনকৈ ওলাইছে ভালো লাগে, হাই কৈ দিয়ক, তাকে সংগীতা বাবু আছে,
শ্বুটিংৰ কাৰণে মানে জেকেটটো লওঁ আৰু এয়া মানে কাপোৰ লৈ ল'লোঁ, এয়া চিলাই ল'ব লাগিব মানে হেৰি চাৰ ট্ৰেডিশ্যনেল কাপোৰ নাপালোঁ ইয়াতে, এই জেকেটটো ভাল লাগিছে কিন্তু কিছু কিবা এটা মোৰ একদম ৰাতিৰ মঙলদৈ আন্ধাৰ মুন্ধাৰ হৈছে বজাৰ কৰি কৰি আৰু কালি ৰাতিপুৱা কেইটাত উঠিব লাগিব আমি পাঁচটাত এই গাড়ী এখন দিম আৰু গৈ জলদিয়া জলদিয়া, গতিকে ৱেটিং কৰক কালি আকৌ আহি আছে নতুন ব্লগ, এতিয়ালৈ বাই বাই গুড নাইট ঠাণ্ডা লাগিছে।